মন গৈ আছে খুলি খুলি আপনার দেখাই দিও কি কি আছে কি কি নাই কেনেকুৱা কি দে যা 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 অঙ্কল যা মোৰ কাম আছে Hello everyone and welcome back to my channel. To puno ada notun film ada tuh swagatam jono saha guru saha kole bhal to guys setiap bottom ada apa jadi sehari hatta aru ami duitai gusu gahati duitai mana mau gusu gahati tadi jago sekolah tak jauh tuh nomai tuh gusi jam aru aji mana gahati jawa kota nasil kalau pun kamu sil kinta kalau pun gusu lu jadi notun kamu ada rompuni hobi dua mana apa ntar aku hoje bohri kembali hoje bohru tuh tare apa nara gimana bosku gusu lu order mau tuh itu ahi paisa tuh itu udah gahati gul mau loi bolaja guys aja gahati deh gede vlog tuh nabawa nabawa gede nih apa lo deh hari itu kayaknya gua kiri karena aja itu gede deh hari itu episode deh apa gua nggak lagi foto ini karena itu gahati jam gue gini jika ini baru orang pan deh ham aru habis itu gahati deh mana ini hitna apa nih sana oke good morning guys to aru habis itu aja gahati deh vlog tuh foto aku nih nih dia hitna apa nih sana nolak iyo bo jam ene kurang apa kayak gahati deh gede deh hari lagi gua lagi gua aru vlog tuh ekdom mana boro aja foto ini habis itu gahati jam যিখিনি পাৰো অলপমান দেখাম তাৰ পিছত আহোঁতে আৰু ব্লক চক নগৰ কাৰণে একে এতিয়া হাইৱেতে যি আহোঁতে হৈ আছে আৰু বাকীখিনি অহা কালি কণ্টিনিউ কৰিম আৰু সিদিনাখন এটা কমেণ্ট কৈছে যে এনেকৈ গাড়ীখন মানে কি আপোনাৰ এতিয়া যে আপোনালোকে দেখি আছে এই ৰাস্তাটো বহুত স্পীডত গৈ থকা নিচিনা লাগে বা মই গাড়ীখন বহুত স্পীডত চলাই থকা নিচিনা লাগে কিন্তু নহয় গাইছে গাড়ীখন একদম লাহে লাহে গৈ আছে মানে ভিডিঅ'ত চালে এনেকুৱা লাগে যে বহুত জোৰত গৈছোঁ কিন্তু গাইছ লাহে গৈ আছে মানে এতিয়া জলদি লৈ যাওঁ তাই এতিয়া মই নমাই থৈ এতিয়া আমি গুৱাহাটীলৈকে যাওঁ তাইক নমাই উঠি তাইক নমাই উঠি ব্লগটো কণ্টিনিউ কৰিম কাৰণ সদায় তাইক দেখাৰে থাকো বেছি বেছি ঐ তো আহি পালোঁ ৰঙিয়া আৰু আমি ভিতৰলৈকে সোমাই যাওঁ তাৰ ন তাই এতিয়া ইয়াৰ পৰা যাব এইখিনি দে যা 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 অংকল যা মোৰ কাম আছে এই যোৱা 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 এই গাড়ী পাই লোৱাচোন এতিয়া সেইটো গাড়ী খুলবা নাছিল নেকি তাক লগিয়ে দেখছি দে যাও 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 ভালকে যাবা দে লাহে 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 মাত দৰ্জা হেন গোটেই যা যা এই বলক এতিয়া আমি গাইস আহি পালো গুৱাহাটী আৰু ট্ৰেফিক জামৰ মাজে মাজে এতিয়া আমি গৈ পাম লখৰা আৰু লখৰাৰ পৰা সোমাই দিব লাগিব আৰু গাইস গৰম এনেকুৱা গৰম তাৰ মানে এনেকুৱা নহয় যে গুৱাহাটীত বহুত বেছি গৰম আমাৰ তাতেও বহুত বেছি গৰম মানে এইকেইদিন এনেকুৱা গৰম দিছে ৰাতিপুৱা সোনকালে ওলাইছিলোঁ ভাবিছিলোঁ যে আপোনাৰ ৰ'দটো অলপ মানে কি আৰু গৰমটো কমকৈ কাম কিন্তু নাই গাইছ নাই কিন্তু গাইছ বাহাদুৰ ঘৰ গৈয়ে পোৱা নাই আৰু আপোনাৰ এই আপোনাৰ কেইটা বাজিল এতিয়া 9:20 এনেকুৱা গৰম দিছে ৰ'দটো এনেকৈ ওলাইছে মানে আৰু যেনে সোনকাল যাওঁ আৰু মানে আপোনাৰ কি হৈছে ভালকৈ ভ্লগো কৰিব পৰা নাই মানে হাতখন মানে আপোনাৰ ভালকৈ গিয়াৰটো দিব পৰা নাই হাত দুখনৰে গম পাইছে জিম আৰম্ভ কৰিছোঁ মানে আৰম্ভণিৰ কেইদিন কেনেকুৱা আপোনালোকে গম পায় আপোনাৰ হাতৰ বিষ কিবা কিবি বেছি দেখুৱা নাই মই গাইজ যোনে জিমত গৈছে প্ৰথম কেইদিন কেনেকুৱা অৱস্থা হয় গম পায় আৰু ধৰক ফাৰ্ষ্ট টাইম না আৰু এনেকুৱা বিষ অলপ সোনকালে যাওঁ গৈ কিনে বাকীখিনি কৈছোঁ বোলক আৰু গাইজ আপোনাৰ এইটো এইটোতো আপোনাৰ হাইৱে নহয় চাইডৰ ৰাস্তাটো আপোনাৰ লখৰা পামে আৰু এইটো ৰাস্তাত আপোনাৰ ৰংচাৰি দিয়া হয় জাগা আছেনে চাওকচোন আপোনালোকে মানে দুখন গাড়ী ভালকৈ গৈ থাকিব পাৰি আৰু আগৰ পৰা আপোনাৰ এখন স্কুটি আহিলেও কিমান প্ৰব্লেম স্কুটি বেগটো কিমান আহি আছে হিচাপে নাই সেইটোতো বাৰু নকয় কিন্তু আপোনাৰ এই টেম্পু সৰু গাড়ী মেজিক সেইবোৰ আহি আছে এইটো ৰাস্তাত মানে দিয়ক আৰু যদি ক'ৰবাত লাগি চাগি যদি যায় তেতিয়াতো হৈছে আৰু হৈছে মানে কি আৰু উল্টাকৈ দমেই দিব কি ক'ম আৰু পাইতো নাই বলক সেইটো লফৰাটো পালোঁ আমি এনেকৈ সোমাই যাম লফৰা আৰু গৈছে এইফালে আহি পালোঁ বাহঁতৰ ঘৰ আৰু ঘৰ পাই আলো অলপমান খেলোঁ আৰু ইয়াক চাওকচোন গাইছ দিছোঁ এনেকৈ মোবাইলটো আনিব খুজিলে চাওকচোন নিদিয়ে তাৰমানে টানি ধৰে আজিকালি ল'ৰা ছোৱালী গাইছ মানে গৈ আছোঁ বাহঁতৰ ঘৰত গ'লোঁ এতিয়া বাহঁতৰ ঘৰৰ পৰা ওলাই আহিছোঁ এতিয়া লওঁ মঞ্জিতক অকলে যোৱাতকৈ তাকো লৈ লওঁ গৈ কিনে মোৰ কামটো কৰি উঠি গাইছ আমি যাম নবীন ভাই দোকানত নবীন ভাই দোকানত বহুত দিন যোৱা নাই আপোনাৰ অলপমান কিবা কামো আছে লগতে এটা নবীন ভাই দোকানত এটা মজা ভিডিঅ' বনাম আজিকালি নবীন ভাই আমাৰ অপেন বক্স যোনটো থাকে আপোনাৰ আইফোনৰ হওক বা আইফোনটো গম পাওঁ বেলেগটো গম নাপাওঁ তো তাৰে আপোনাৰ আনিছে তো এইটো গোটেই ডিটেইলছ ভিডিঅ' এটা বনাম নেক্সট ভিডিঅ' আপোনালোকে মজাকৈ দেখা পাব তেতিয়া মইটোক লৈ আৰু এনেকুৱা গৰম দিছে ঘূৰি চোৱাই নে পিছফালে হৈ গৈছোঁ যোৱাকালি মানে কি হ'ল আপোনাৰ গুৱাহাটীৰ পৰা আহি কিনে বহুত বেছি ভ্লগ নকৰিলোঁ মানে আহোঁতে ভ্লগ নকৰিলোঁ আৰু কি মানে আপোনাৰ পাৰ্চেল আছিল ইমান কি আছিল দেখাই আছোঁ বৈ এতিয়া আপোনাৰ আজি ৰাতিপুৱা বাজি আছে 9:00 এতিয়া যাব লাগে জিমত কিন্তু কি পাৰ্চেল এনে ওপৰৰ পৰা দেখালে আনবক্স নকৰোঁ এতিয়া নেদেখাওঁ আনবক্স কৰি নহ'লে গম পাই যাব দেখোন কি গাইছ বেগটো ল'লোঁ পানী নিব লাগিব নহয়
তো গাইছে এইটো এটা পার্সেল এনেকা পার্সেল আর আছে তিনটা মান আছে এনেকা পার্সেল আর কি আছে ভিতর এইটো মানে মই তো খুলিছো বৰ কিন্তু আপোনালোক আনবক্স কৰি পিছত দেখাম যেতিয়া মানে পিছত মানে এই দুদিন দেখাম ৰতি হুনকালে আমাৰ নতুন কাম আৰম্ভ হৈছে গাইছ হ্যালো গাইছ মই নিৰিছে এনেকা আহি পালো জিম আৰু আমি সদায় জিমত আহাৰ আগতে মানে বাহিৰত চাওঁ কিখন বাইক কিখন গাড়ী আছে তাৰ মানে মানে কি আৰু আমাৰ আৰম্ভণি ন তো বেছি মানে একদম পৰিচয় থকা মানুহ থাকিলে অলপমান লাজো লাগি দিয়কচোন একো নাই তো গাইছ মানুহ চানুহ নাই দেখি কিনে শ্বৰ্ট ল'ব ভাল হৈছে একদম লাষ্ট জিম বন্ধ কৰিব ওলাইছে আমিও যাম এমাৰা এই এটাই আৰু হৈ থাকে আমাৰ জিমখন হৈছে এনেকুৱা ধৰণৰ অলপ আমাৰ মানে আমাৰেতো কেতিয়া আৰু এইখন হৈছে আমাৰ জিমখন এই মেচিন গাইছ চব আছে জিম মাৰিব খোজে ওচৰ পৰা যদি কোনোবা আহিব পাৰে গাইছ ফিটনেছটো মেইন কিন্তু ফিটনেছটো লাগে দিয়ক এইবাৰ চব বন্ধ কৰি যাব ওলাইছোঁ আৰু আমিও যাওঁ লাষ্ট টাইম আইয়া গাইছ বলক আজি এইটো মাৰিছোঁ জিম কৰি আহি পালোঁ ঘৰ আৰু গাইছ এতিয়া আপোনাৰ অলপমান দেৰি হ'ল ৰাতিপুৱা বহুত বেছি ভ্লগ নকৰিলোঁ এতিয়া হৈ গ'ল গধূলি আৰু এইটো ৰুমতে আমাৰ অলপমান কাম আৰম্ভ আৰু এইটো ৰুম অলপমান এন্ধাৰ কিন্তু দুদিন পিছত পোহৰ কৰি দিম ধুনীয়াকৈ আৰু গাইছ এইটো এটা পাৰ্চেল আৰু পাৰ্চেল আহিব আছে এতিয়াই খুলি নেদেখাওঁ পাৰ্চেলটোতো মন গৈ আছে খুলি পেলাই আপোনালোকক দেখাই দিওঁ কি কি আছে কি কি নাই কেনেকুৱা কি হ'ব গৈ আছে কিন্তু আজি নেদেখাওঁ বাকী বাকীখিনিও আহি লওক তাৰপিছত আমি ধুনীয়াকৈ আপোনাক ধুনীয়াকৈ দেখাম আৰু আপোনালোকৰ গাইছ ছাপৰ্ট বহুত বেছি লাগিব তো গাইছ আপোনালোকে ৰেডি থাকক ছাপৰ্ট কৰাৰ কাৰণে ছাপৰ্ট কাৰণ বহুত বেছি জৰুৰী হ'ব আপোনালোকৰ তো যিয়ে বস্তু নহওক মানে বেষ্ট অফ বেষ্ট হ'ব আৰু কৈ থ'লোঁ আপোনালোকক তো গাইছ এইটো ভিডিঅ'ত বহুত লাম্বা নকৰোঁ ছাছপেঞ্চ অলপমান ৰাখিলোঁ বাৰু কি হ'ব কি নহ'ব বিজনেছটো কিন্তু বিজনেছ বুলি ক'লোঁ আপোনালোকক কাম মানে আৰু গৰম গৰম চবতে বহুত বেছি আৰু গাইছ চবফালে গৰম বেছি তো সকলোৱে যেনেকৈ যে ভালকৈ থাকক য'তে আছে ভালকৈ থাকক আৰু বৰষুণটো সকলোকে লাগে বাৰু হ'লে ভাল নহ'লেতো চেচ তো যে নহওক ৰঙীয়াত চব দিয়ে ৰঙীয়াত চব ভাল তো গাইছ যে নহওক ভিডিঅ'টো ইয়াতে খতম কৰি দিছোঁ আৰু আমাৰ আপোনালোকৰ ছাপৰ্ট বিচাৰি নেক্সট ব্লগত ভালকৈ আৰু এক্সপ্লেইন কৰিম নেক্সট ব্লগত চাগে ক'ব নহয় নেক্সট ব্লগ এটা বেলেগ আহিব তাৰপিছত চাগে এইটো আনবক্স কৰি দেখাই দিম কি আছে ইয়াত হাতখন বিষাই গ'ল জিম মাৰি মাৰি সকলোকে লগত নাই চাব লগত তিল দেন সকলে ভালকে থাকক আৰু ভালখিনি কৈছো যিটো ঘৰত পাই আৰু গাইজ মই ঘৰত পুঠি টেঙা খাই আছো আৰু কি কয় নেমু চৰবত খাই ঠিক আছে আজি তিনি গ্লাছ আজি চাৰি গ্লাছ খাইছো নেমু চৰবত কোরিয়ান সোরিয়ান সেইবোৰ গাইছ মোৰ কাপড় আছে আপোনালোকে ভালকে যি ইচ্ছা জানে খাওক আপোনালোকৰ ইমান বেয়া দিন অহা নাই তো ভালকে নিজৰ ইচ্ছা মতে খাওক ভালকে বাই বাই গাইছ